নমস্কাৰ মই পল আৰু আপোনালোকে চাই আছে ডিজিটেল আসাম এই ভিডিঅ'টিত আমি আলোচনা কৰিম আসাম পুলিচ জুনিয়ৰ এসিস্ট্যান্ট আৰু ষ্টেনোগ্ৰাফাৰৰ যি এক্সাম হ'বলগীয়া আছে তাৰ সিলেবাস সম্পৰ্কে সো এই ভিডিঅ'টিৰ ওপৰত কেইজনমানৰ ৰিকুৱেষ্ট আহিছিল যে সিলেবাস সম্পৰ্কে ডিটেইলছ সিলেবাসটো তেওঁলোকে জানিব বিচাৰে যিহেতু ডিটেইল সিলেবাসটো দিয়া হোৱা যে কোনবিলাক বিষয় চাব লাগিব সেইবাবে আসলতে এই ভিডিঅ'টি মই বনাইছো গতিকে ভিডিঅ'টিৰ জৰিয়তে আপোনালোকে ডিটেইল সিলেবাস জানিব পাৰিব কোনবিলাক বিষয় আপোনালোকে চাব লাগিব সো আপোনালোকে নিশ্চয় এপ্লাই কৰিছে বা হয়তো কিছুমানে কৰিব ইয়াৰে দুই ধৰণৰ পোষ্ট আছে জুনিয়ৰ এসিস্ট্যান্ট আৰু ষ্টেনোগ্ৰাফাৰ সো এতিয়া আমি জানিম যে সিলেকশন প্ৰসেস কেনে ধৰণৰ হ'ব ইয়াতে দুই ধৰণৰ পৰীক্ষা দিব লাগিব এটা হৈছে ৰিটেন টেষ্ট আৰু এটা হৈছে প্ৰ্যাকটিক্যাল টেষ্ট ষ্টেনোগ্ৰাফাৰৰ বাবেও আৰু জুনিয়ৰ এসিস্ট্যান্টৰ বাবে একেই হ'ব সো জুনিয়ৰ এসিস্ট্যান্টত আপোনালোকে দিব লাগিব প্ৰথম ৰিটেন টেষ্ট 50 মাৰ্কছৰ হ'ব আৰু প্ৰ্যাকটিক্যাল টেষ্ট 50 মাৰ্কছ টোটাল হ'ব 100 মাৰ্কছৰ হ'ব যিসকলে জুনিয়ৰ এসিস্ট্যান্টত এপ্লাই কৰিব আৰু ষ্টেনোগ্ৰাফাৰৰ বাবে যিসকলে এপ্লাই কৰিব তেওঁলোকৰ বাবে ৰিটেন টেষ্টত থাকিব 50 মাৰ্কছ প্ৰ্যাকটিক্যালত থাকিব 50 মাৰ্কছ এইখিনি জুনিয়ৰ এসিস্ট্যান্টৰ লগত একেই হয় ৰিটেন টেষ্ট 50 মাৰ্কছ আৰু প্ৰ্যাকটিক্যাল 50 মাৰ্কছ এইখিনি একেই জুনিয়ৰ এসিস্ট্যান্ট আৰু ষ্টেনোগ্ৰাফাৰ দুটাতে একেই হ'ব কিন্তু ষ্টেনোগ্ৰাফাৰত আন এটা এক্সাম হ'ব সেইটো হৈছে ষ্টেনোগ্ৰাফি টেষ্ট ইয়াৰ বাবে থাকিব 50 মাৰ্কছ গতিকে ষ্টেনোগ্ৰাফাৰ যিসকলে এপ্লাই কৰিব তেওঁলোকৰ টোটাল মাৰ্ক হ'ব 150 মাৰ্কছ আৰু জুনিয়ৰ এসিস্ট্যান্টৰ সকলৰ বাবে হ'ব 100 মাৰ্কছ এতিয়া আমি মেইন পইণ্ট কেইটা চাব লাগিব ৰিটেন এক্সামৰ বাবে কাৰণ ৰিটেন এক্সাম পাছ কৰাৰ পিছতহে আপোনালোকে প্ৰ্যাকটিক্যাল টেষ্ট বা ষ্টেনোগ্ৰাফি টেষ্ট আপোনালোকে দিব পাৰিব গতিকে মেইন হৈছে ৰিটেন টেষ্টটো গতিকে ৰিটেন টেষ্টৰ আমি চাব লাগিব যে 50 মাৰ্কছৰ ৰিটেন টেষ্ট হ'ব আৰু সকলোবোৰ OMR বেসড হ'ব OMR সিটত আপোনালোকে এনসাৰ কৰিব লাগিব দুই নম্বৰ পইণ্টটো হৈছে 50 কুৱেশ্যনছ থাকিব প্ৰতিটো কুৱেশ্যনতে 1 নম্বৰকে থাকিব 50 কুৱেশ্যনছ 50 মাৰ্কছ ইয়াৰ উপৰি ইয়াতে নিগেটিভ মাৰ্কিংও থাকিব আপোনাৰ যদি এটা এনসাৰ ভুল হয় তেনেহলে হাফ মাৰ্ক আপোনাক ডিডাক্ট কৰা হ'ব ৰং এনসাৰৰ বাবে গতিকে নিগেটিভ মাৰ্কিং আছে আৰু হাফ মাৰ্ক ডিডাক্ট কৰিব আপোনাৰ এটা ভুল এনসাৰৰ বাবে আৰু এই এক্সামটোৰ সময় হৈছে 2 ঘণ্টা গতিকে 2 আৱাৰ্ছৰ ভিতৰত আপুনি কমপ্লিট কৰিব লাগিব 50 মাৰ্কছৰ কুৱেশ্যন সো এতিয়া আমি জানিম সিলেবাস সম্পৰ্কে ৰিটেন টেষ্টত কি কি সিলেবাস থাকিব মেইন সিলেবাসটো হৈছে লজিক্যাল ৰিজনিং থাকিব এপ্টিটিউড থাকিব মেটাৰ্স ৰিলেটিং টু হিষ্টৰী এণ্ড কালচাৰ অফ আসাম এণ্ড ইণ্ডিয়া ইয়াতে আপুনি অসমৰ হিষ্টৰী আৰু কালচাৰ জানিব লাগিব আৰু ভাৰতৰ হিষ্টৰী এণ্ড কালচাৰ জানিব লাগিব তাৰ পিছত থাকিব কম্প্ৰিহেনশন আৰু 4 নম্বৰত আছে জেনাৰেল নলেজ এতিয়া আমি জানিম ডিটেইল সিলেবাস লজিক্যাল ৰিজনিংত কি আমি চাব লাগিব লজিক্যাল ৰিজনিং বুলি ক'লে একেটা টপিক আপোনালোকে চাবই লাগিব প্ৰায় এক্সামতে একেটা টপিকে থাকে আৰু ইয়াৰ ওপৰতে কুৱেশ্যনছবোৰ আহে যেনে ডাটা ইন্টাৰপ্ৰিটেশন পাজলছ ভাৰ্বেল ৰিজনিং লজিক্যাল ৰিজনিং এনালাইটিক্যাল ৰিজনিং ডাটা সাফিচিয়েন্সি নন ভাৰ্বেল ৰিজনিং আৰু এনালাইটিক্যাল ৰিজনিং এইখিনি বস্তু আপোনালোকে চাব লাগিব ৰিজনিংত যদিও ৰিটেন এক্সামৰ মাৰ্ক কম 50 মাৰ্কছ তথাপিও এই বিষয়বিলাক চাবই লাগিব কাৰণ কোনটো বিষয়ৰ ওপৰত দিয়া হয় হেতু আমি ক'ব নোৱাৰিম এতিয়া আহিলো এপ্টিটিউড সো এপ্টিটিউড টেষ্টৰ বাবে আপোনালোকে মেইনলি ক্লাস 10 লৈকে যিবিলাক ম্যাথছ আছে বা যিবিলাক টপিক আছে হেবোৰ চাব লাগিব যেনে টাইম এণ্ড ডিসটেন্স সময় আৰু দূৰত্ব এটো আপোনালোকে চাবই লাগিব ৰেশিও এণ্ড প্ৰপৰ্শন অনুপাতৰ অংক চাব লাগিব এভাৰেজ গড়ৰ চাব লাগিব সিম্পল এণ্ড কম্পাউণ্ড ইন্টাৰেষ্ট সো হুটৰ অংক আপোনালোকে চাবই লাগিব নাম্বাৰ সিস্টেম চাব লাগিব পাইপছৰ অংক ভলিউমছৰ অংক প্ৰফিট এণ্ড লছ লাভ লোকসানৰ তাৰ পিছত মিক্সাৰ এণ্ড এলিগেশ্যন প্ৰবলেমছ অফ LCF এণ্ড HCF লখাগু গোখাগু এইবিলাকৰ অংক আপোনালোকে চাব লাগিব বটছ এণ্ড ষ্ট্ৰীম নাওৰ অংক চাব লাগিব এণ্ড টাইম এণ্ড ৱৰ্ক সময় আৰু কামৰ অংক আপোনালোকে চাব লাগিব গতিকে এইখিনি হৈছে মেইন এপ্টিটিউড টেষ্টৰ বাবে ইয়াৰ মেইনলি আপোনালোকে টাইম ডিসটেন্স ৰেশিও তাৰ পিছত এভাৰেজ সিম্পল কম্পাউণ্ড নাম্বাৰ সিস্টেম বৰ্ড আৰু ষ্ট্ৰীম টাইম এণ্ড ৱৰ্ক এইবিলাক প্ৰফিট এণ্ড লছ এইবিলাক মেইনলি আপোনালোকে চাবই লাগিব ইয়াৰ পিছত আহিছো হিষ্টৰী এণ্ড কালচাৰ অফ আসাম অসমৰ হিষ্টৰী আৰু কালচাৰ বুলি ক'লে কোনবিলাক বিষয় আমি চাব লাগিব আমি মেইনলি মেইন পইণ্টবোৰ চাম যেহেতু নম্বৰ কম আছে সো এনচিয়েন্ট আসামৰ বিষয় চাবই লাগিব এনচিয়েন্ট আসাম বুলি ক'লে মেইনলি কাৰ কথা আমি জানিব লাগিব ভগদত্তৰ কথা জানিব লাগিব ভাস্কৰ বৰ্মনৰ কথা আমি জানিব লাগিব এইখিনি বিষয় আপোনালোকে ভালদৰে চাই ল'ব তাৰ পিছত মিডিয়েভেল আসাম বুলি ক'ৰ লগে চুকাফাৰ কথা আহিব নৰনাৰায়ণৰ কথা আহিব বৈষ্ণৱ মুভমেন্টৰ কথা আহিব বা সুফি মুভমেন্টৰ কথাও আহিব গতিকে এইবিলাক বিষয় আপোনালোকে চাবই লাগিব মডাৰ্ন হিষ্ট্ৰী বুলি ক'লে ব্ৰিটিছ ৰুল অসমত কেনে ধৰণৰ ব্ৰিটিছ ৰুল আছিল বা অসমত আসামছ ৰোল ইন ফ্ৰীডম মুভমেন্ট স্বাধীনতা আন্দোলনৰ ক্ষেত্ৰত অসমৰ ভূমিকা কেনে ধৰণৰ আছিল তাত কোন ফ্ৰীডম ফাইটাৰ আছিল অসমৰ সেইবিলাকৰ বিষয়ে আমি জানিব লাগিব তাৰ পিছত কালচাৰ বুলি ক'ৰ লগে ডান্স ফৰ্ম আমাৰ বিভিন্ন অসমত ট্ৰাইব আছে ট্ৰাইববিলাকৰ ডান্স ফৰ্মবোৰ জানিব লাগিব বা মিউজিকবোৰ জানিব লাগিব পেইন্টিং সিনেমা লগত ৰিলেটেড যিবিলাক আমাৰ টপিক আছে সেইবোৰ আমি জানিব লাগিব লিটাৰেচাৰ কি সাহিত্য আছে আমাৰ
কোনে কোনে লিখিছে সাহিত্যবোৰ সেইবিলাক জানিব লাগিব আৰ্কিটেক্সাৰৰ বিষয়ে জানিব লাগিব ৰংঘৰ কাৰেংঘৰ বা এনেকুৱা ধৰণৰ যিমান পুৰণি আমাৰ মন্দিৰ আছে বা এনেকুৱা আৰ্কিটেক্সাৰ আছে সেইবোৰৰ কোনে স্থাপন কৰিছিল বা ক'ত আছে সেইবোৰ আমি জানিব লাগিব গতিকে এইখিনি হৈছে হিষ্ট্ৰী এণ্ড কালচাৰ বুলি ক'লে অসমৰ এইখিনি আমি মেইনলি চাবই লাগিব এতিয়া আমাৰ তাৰ লগতে ভাৰতৰ হিষ্ট্ৰী আৰু কালচাৰো চাব লাগিব ভাৰতৰ হিষ্ট্ৰী বুলি ক'লে ফেক্টছ এবাউট হৰপ্পা চিভিলাইজেশ্যন বা হৰপ্পা সভ্যতাৰ বিষয়ে আমি জানিব লাগিব তাৰ লগত ৰিলেটেড কুৱেশ্যনবোৰ আপোনালোকে চাব বৈদিক কালচাৰৰ বিষয়ে আপোনালোকে চাব তাৰ উপৰিও ভাৰতবৰ্ষত থকা বিভিন্ন মন্দিৰ বা বিভিন্ন ইনষ্টিটিউচন যিবিলাক নালন্দা বা তক্ষশিলা এইবোৰ কোনে সাজিছিলে কোন ৰজাই সাজিছিলে সেইবিলাক আপোনালোকে জানিব লাগিব মিডিয়েভেল ইণ্ডিয়া এণ্ড ইয়াৰ ইম্পৰ্টেণ্ট চিষ্টেমছ মধ্য ভাৰতৰ বিষয়ে অলপ আমি জানিব লাগিব ইণ্ডিয়াছ ফ্ৰীডম মুভমেণ্ট ভাৰতৰ ফ্ৰীডম মুভমেণ্টৰ কথা জানিবই লাগিব স্বাধীনতা আন্দোলন কেনেদৰে হৈছিল বা কোন কোন তাত লিডাৰ আছিলে স্বাধীনতা আন্দোলনৰ ক্ষেত্ৰত সেইবিলাক আমি জানিব লাগিব তাৰ পিছত কালচাৰ বুলি ক'লে সেম থিং ডান্স ফৰ্মবিলাক জানিব লাগিব ইণ্ডিয়াৰ কোন কোন ষ্টেটত কি ডান্স ফৰ্ম আছে বা ক্লাছিকেল ডান্স ফৰ্মবোৰো আমি জানিব লাগিব মিউজিকবিলাক জানিব লাগিব পেইণ্টিংছৰ কথা চিনেমাৰ কথা লিটাৰেচাৰৰ কথা আৰ্কিটেক্সাৰ অফ ইণ্ডিয়া গোটেই ভাৰতবৰ্ষত ক'ত কি ধৰণৰ ভাল ভাল আৰ্কিটেক্সাৰ আছে সেইবোৰ কোনে সাজিছিলে ক'ত আছে সেইবোৰ আমি জানিব লাগিব লিটাৰেচাৰৰ ক্ষেত্ৰতো ভাল ভাল লিটাৰেৰী যিবিলাক ৱৰ্ক আছে সেই লিটাৰেৰী ৱৰ্কবিলাক কোনে লিখিছিলে সেইবোৰ আমি জানিব লাগিব গতিকে এইখিনি হৈছে হিষ্ট্ৰী এণ্ড কালচাৰ অফ ইণ্ডিয়া তাৰ পিছত আছে আমাৰ কম্প্ৰিহেনশ্যনত আপোনালোকে আনচিন পেজেছ পাব এটা ইংৰাজী এটা পেজেছ দিব আৰু সেই পেজেছটো মোটামুটি 200 বা 300 শব্দৰ ভিতৰত আপোনালোকক দিব আনচিন পেজেছ হ'ব তাৰ ওপৰত কেইটামান কুৱেশ্যন থাকিব হয়তো ফিল ইন দা ব্লেংকছ থাকিব পাৰে বা ট্ৰু এণ্ড ফলছ থাকিব পাৰে এনে ধৰণৰ কম্প্ৰিহেনশ্যন টেষ্ট আপোনাৰ এটা হ'ব তাৰ পিছত থাকিব জেনেৰেল নলেজত আপোনালোকে মেইনলি চাব লাগিব কাৰেণ্ট এফেয়াৰ্ছৰ লগত ৰিলেটেড টপিকবোৰ আপোনালোকে চাব জানুৱাৰী মাহৰ পৰা আপোনালোকে গোটেই কাৰেণ্ট এফেয়াৰ্ছবোৰ চাই থাকিব সেইবোৰ ইম্পৰ্টেণ্ট হ'ব আৰু জেনেৰেল নলেজ বুলি কোৱাৰ লগে লগে সাধাৰণতে ষ্টেটিক জিকে খুব কম দিয়ে কাৰেণ্ট এফেয়াৰ্ছৰ লগত ৰিলেটেড কথাবোৰ বেছি কৰি সোধে যেনে ধৰক ইম্পৰ্টেণ্ট ডেটছবোৰ চাব আপোনালোকে কি ইম্পৰ্টেণ্ট ডেটছ আছে যিবিলাক আমাৰ দিৱস আহিয়ে থাকে গতিকে জানুৱাৰী মাহৰ পৰা কি দিৱস গ'ল সেইবোৰ ইম্পৰ্টেণ্ট হ'ব চ' ৰিচেণ্টলি আমাৰ কি ফুটবল বা হকী বা ক্ৰিকেট এইবোৰ মেটচ হৈছে বা তাৰ লগত কি এৱাৰ্ড জড়িত হৈ আছে ৰিচেণ্টলি যদি কিবা এৱাৰ্ড দিয়া হৈছে স্পৰ্টছৰ ক্ষেত্ৰত সেইবোৰ আমি চাব লাগিব ইম্পৰ্টেণ্ট বুকছ এণ্ড অথৰ্ছ চাব লাগিব কি ইম্পৰ্টেণ্ট বুকছ আমাৰ আছে সেইবোৰ আমি জানিব লাগিব ইম্পৰ্টেণ্ট হাইড্ৰ' পাৱাৰ ডেমছ এটমিক পাৱাৰ প্লেণ্টছ ইম্পৰ্টেণ্ট নেশ্যনেল পাৰ্ক চ' আমি নেশ্যনেল পাৰ্কবিলাকৰ কথা জানিব লাগিব ক'ত আছে নেশ্যনেল পাৰ্কবোৰ কিছুমান নেশ্যনেল পাৰ্কত কিছুমান এনিমেল পোৱা যায় গতিকে কোনটো এনিমেল কোনখন নেশ্যনেল পাৰ্কত আছে বা আমাৰ ভাৰতৰ প্ৰথম নেশ্যনেল পাৰ্ক কোনখন এনেধৰণৰ কুৱেশ্যনছবোৰ আপোনালোকে জানিব লাগিব চ' তাৰ পিছত মিনিষ্টাৰ এণ্ড পৰ্টফলিঅ'ছ চ' আমাৰ প্ৰতিটো ডিপাৰ্টমেণ্টৰ মিনিষ্টাৰ্ছবোৰ আছে ভাৰতৰ সেই মিনিষ্টাৰবোৰৰ নাম জানিব লাগিব যেনে ডিফেন্স মিনিষ্টাৰ কোন হয় সেইটোও সুধিব পাৰে এনেধৰণে আমি মিনিষ্টাৰবোৰৰ নামো আমি জানিব লাগিব বা তেওঁলোকৰ পৰ্টফলিঅ'বোৰ জানিব লাগিব তাৰপিছত আহিলে পপুলেশ্যন চেঞ্চাছ আমি পপুলেশ্যন চেঞ্চাছটো আমি জানিব লাগে 2011 চনত যিটো চেঞ্চাছ সেইটো আপোনালোকে অলপ চাই ল'ব ক'ত কি আছে ৰেচিঅ'বোৰ চাই ল'ব ছেক্স ৰেচিঅ' হওক বা লিটাৰেৰী ৰেচিঅ' হওক সকলোবোৰ অলপ চাব লাগিব তাৰপিছত এৱাৰ্ডবিলাক চাব লাগিব ৰিচেণ্টলি যিবিলাক আমাৰ ফিল্মৰ ক্ষেত্ৰত এৱাৰ্ড দিয়া হৈছে এইটো গ্ৰেমিয়ে হওক বা অস্কাৰে হওক সেইবোৰ এৱাৰ্ডৰ বিষয়ে আমি জানিব লাগিব আৰু শেষত আপোনালোকে জানিব লাগিব পাৰ্চনছ ইন নিউজ ডেথ গতিকে ৰিচেণ্টলি কোন ব্যক্তি আমাৰ নিউজত আছিলে বা কোন ব্যক্তি ৰিচেণ্টলি ভাল ব্যক্তিৰ আমাৰ মৃত্যু হ'ল ডাঙৰ মানুহৰ মৃত্যু হৈছে আমাৰ অলৰেডি গতিকে সেই মানুহবিলাকৰ বিষয়ে আমি জানিব লাগিব তেওঁলোকৰ লগত ৰিলেটেড কথাবোৰ আমি জানিব লাগিব কোনটো ফিল্ডৰ আছিলে সেই মানুহবোৰ সেইখিনি কথা আমি জানিব লাগিব গতিকে ৰিচেণ্ট যিখিনি বস্তু সেইখিনি আপোনালোকে বেছি গুৰুত্ব দিব ষ্টেটিক জিকে কিছু পৰিমাণে চাব বা হিষ্ট্ৰীটো চাবই আপোনালোকে তাত কিছু হৈয়ে যাব বা জিঅ'গ্ৰাফিৰ কথা কিছু আপোনালোকে চাব পাৰে কিন্তু বিশেষ কৰি জেনেৰেল নলেজৰ ক্ষেত্ৰত কাৰেণ্ট এফেয়াৰ্ছৰ লগত ৰিলেটেড কথা বেছি কৰি সোধে চ' এইখিনি আছিল ৰিটেন টেষ্টৰ বিষয় তাৰ পিছত আহিলে প্ৰেক্টিকেল টেষ্ট আপোনালোকে ৰিটেন টেষ্ট পাছ কৰাৰ পিছত প্ৰেক্টিকেল টেষ্ট দিব পাৰিব প্ৰেক্টিকেল টেষ্টটো কম্পিউটাৰ টেষ্ট হ'ব সেইটো কম্পিউটাৰত আপোনাক হয়তো টাইপ কৰিব দিব পাৰে এটা পেৰাগ্ৰাফ কোনে কিমান সময়ৰ ভিতৰত টাইপ কৰিব পাৰিছে তাৰ এটা টেষ্ট হ'ব পাৰে বা হয়তো পেৰাগ্ৰাফটোত কিছু ভুল ৱৰ্ড দিয়া থাকিব সেই ৱৰ্ডবোৰ আপোনাক কাৰেক্ট কৰিব দিব তেনেধৰণৰ এটা কম্পিউটাৰ টেষ্ট হ'ব সেইটো প্ৰেক্টিকেল টেষ্ট হয় আৰু ষ্টেনোগ্ৰাফাৰত যিসকলে এপ্লাই কৰিব তেওঁলোকে ষ্টেনোগ্ৰাফি টেষ্টো দিব লাগিব আৰু ষ্টেনোগ্ৰাফি টেষ্টত হয়তো শ্বৰ্ট হেণ্ড টেষ্ট হ'ব পাৰে বা টাইপ ৰাইটিং টেষ্ট হ'ব পাৰে গতিকে যিসকলে ষ্টেনোগ্ৰাফি শিকিছে তেওঁলোকে জানিবই শ্বৰ্ট হেণ্ড টেষ্ট কেনেদৰে লোৱা হ'ব গতিকে এইখিনি আছিলে চিলেবাছ কুৱেশ্যন বহুত ইজি লেভেলৰ কুৱেশ্যন নহ'ব গতিকে আপোনালোকে প্ৰিপেৰেশ্যন ভালদৰে কৰক কম্পিটিশ্যন যথেষ্ট টাফ হয় আজিকালি যদি আপোনালোকে চিলেবাছ ৱাইজ পঢ়ে নিশ্চয় আপোনালোকে সফল হ'ব পাৰিব গতিকে আজিৰ ভিডিঅ'তে ইমানে যদি ভিডিঅ'টি ভাল পাইছে লাইক আৰু শ্বেয়াৰ কৰিব নপাহৰিব যদি প্ৰথমবাৰ চেনেলটো ভিজিট কৰিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু কাষতে থকা বেল আইকনটি প্ৰেছ কৰিবলৈ একেবাৰে নপাহৰিব পৰৱৰ্তী ভিডিঅ'ত পুনৰবাৰ লগ পোৱাৰ আশাৰে আজিলৈ বিদায় লৈছোঁ